হয় নিশ্চয় ক'ব লাগিব মই বতৰত উপস্থিত আছোঁ ঐতিহাসিক শিৱসাগৰ শিৱৰাত্ৰি পূজাৰ এনেকুৱা সামগ্ৰী পৰিৱেশ চেষ্টা কৰিছোঁ মই বতৰত উপস্থিত আছোঁ যে মুক্তিনাথ চাৰিআলিত আৰু চাৰিআলিত যিটো বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে ভক্তসকল আহি ভিৰ পৰা পৰিলক্ষিত ফটিত বলিন্দা আছে বলিন্দা চেষ্টা কৰিছোঁ কিন্তু বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি ভিৰ পৰা পৰিলক্ষিত যে যেনিয়ে চাই তেনিয়ে লোকেল হৈ পৰিছে মুঠৰ ক'ব লাগিব শিৱৰাত্ৰি বুলি ক'লে ঐতিহাসিক শিৱসাগৰৰ এক ঐতিহ্য আছে আৰু সেই ঐতিহ্য বহন কৰি এতিয়া বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল অহা পৰিলক্ষিত হৈছে আৰু বৰ্তমান সামগ্ৰিক পৰিৱেশ ফটিত বলিন্দা আছে বলিন্দাই সুন্দৰভাৱে দেখাৰ চেষ্টা কৰিছে মুঠৰ ক'ব লাগিব বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে ভক্তসকল আহি এইদৰে মহাশিৱৰাত্ৰিত ভিৰ কৰা পৰিলক্ষিত হৈছে আমি নিশা ভাগৰ যি সামগ্ৰিক পৰিৱেশ নিশা ভাগৰ সামগ্ৰিক পৰিৱেশ আমি দেখাৰ চেষ্টা কৰিছোঁ অন্য যে দেখাব চেষ্টা কৰিছোঁ বলিন্দা আছে বলিন্দাক অনুৰোধ জনাইছোঁ আনহাতে যি সাংস্কৃতিক সন্ধিয়া হৈ আছে সাংস্কৃতিক সন্ধিয়া যি মোৰ কাৰ্যসূচী আজি মোৰ কাৰ্যসূচী আছে মৎস্য অৱতাৰ আৰু চাৰিবিধ উদ্ধাৰ যি ভাওনা আজি প্ৰদৰ্শন কৰা হ'ব এনেদৰে অহাকালিলৈ বিদ্যাসাগৰে গীত পৰিৱেশন কৰিব তাৰ পিছৰ দিনাখন পাছৰ দিনাখন পৰপৰা বতৰে গীত পৰিৱেশন কৰিব মুঠৰ ক'ব লাগিব অত্যেক শিৱদৌল এতিয়া উদুলি মুদুলি হৈ পৰিছে অত্যেক শিৱসাগৰ এতিয়া উদুলি মুদুলি হৈ পৰিছে যিহেতু শিৱৰাত্ৰি বুলি ক'লেই শিৱসাগৰ এক উখল মুখল পৰিৱেশ বিৰাজ কৰে কিন্তু যোৱা বছৰ কিন্তু ক'ভিড পৰিস্থিতিৰ বাবে কিন্তু হ্ৰাস হৈছে কিন্তু এবাৰ কিছু হ্ৰাস হোৱাৰ ফলত এইদৰে উদুলি মুদুলি হৈ পৰিছে অত্যেক শিৱসাগৰ প্ৰাংগণ আৰু শিৱদৌলৰ পৰা মুক্তিনাথ চাৰিআলিৰ পৰা আমি সামগ্ৰিক পৰিৱেশ ডান দেখাব চেষ্টা কৰিছোঁ সদিত বলিন্দাই সুন্দৰভাৱে দেখাৰ চেষ্টা যে কিদৰে লোকেল লোকান্য পৰিছে আৰু উদুতা মধ্যে জানিব দিয়া অনুসৰি এই স্থানতেই প্ৰায় 3 লাখতকৈ অধিক ভক্ত সমাগম হৈছে আৰু 500ৰো অধিক বিপণী ইয়াত অংশগ্ৰহণ কৰিছে যিটো ক'ব লাগিব শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি ইয়াত প্ৰতি বছৰে এখন বৃহৎ আকাৰৰ মালা হয় মেলাও অনুষ্ঠিত কৰা হয় আৰু সেই মালাৰ লগত এতিয়া শিৱৰাত্ৰি সংগতিকে মালাও আয়োজন কৰিছে দৌল উন্নয়ন কমিটিয়ে 4 দিনীয়া কাৰ্যসূচীৰে বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে মহাশিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰিৰ যি সামগ্ৰিক পৰিৱেশ নিশা ভাগৰ পৰিৱেশ আৰু ডান্স প্লেছৰ দৰ্শকসকলক আমি পোনাপোনভাৱে দেখাব চেষ্টা কৰিছোঁ এতিয়া বৰ্তমান যি সাংস্কৃতিক সন্ধিয়া চলি আছে সাংস্কৃতিক সন্ধিয়াৰ আজি মূল আকৰ্ষণ হৈছে মৎস্য অৱতাৰ চাৰিবিধৰ যি ভাওনা প্ৰদৰ্শন কৰিব আৰু এই যি ভাওনা প্ৰদৰ্শন কৰিব আৰু বৰ্তমানে যি সামগ্ৰিক পৰিৱেশ ডান্স প্লেছৰ দৰ্শকসকলক আমি দেখাৰ চেষ্টা কৰিছোঁ মোৰ সতীত বলিন্দা আছে বলিন্দা দেখাব চেষ্টা কৰিছে কিদৰে সুন্দৰভাৱে এইদৰে দেখাৰ চেষ্টা কৰিছে বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে ভক্তসকল আহি এই ঐতিহাসিক শিৱৰাত্ৰিত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে মুঠৰ ওপৰত দেৱাৰী দেৱৰ আশীৰ্বাদ বিচাৰি এইদৰে বিভিন্ন প্ৰান্তৰ ভক্তসকল আহিছে আৰু এতিয়া যি সাংস্কৃতিক সন্ধিয়াৰ মূল আকৰ্ষণ মৎস্য অৱতাৰ চাৰিবিধ উদ্ধাৰৰ যি ভাওনা প্ৰদৰ্শন কৰা হ'ব আৰু এনেদৰেই বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি ঐতিহাসিক শিৱসাগৰত ভিৰ কৰা পৰিলক্ষিত হৈছে।